Không muốn à, có muốn được. Aji hoi tu tumar premere mu korise bolia tumar bhabonare mu korise pagola sokojodi bondho kori tu dekhilu jitu tumi hoy tatutko junar dekhilu protitu samoyote tumar mukhoni bhahi thake mure tu soku ako kosu moi kintu kothabar hula huli ke ko কেতিয়াবা তোৰ লগত কথা পাতিবলৈ বাৰুকৈ মন যায়, কিন্তু লাজ আৰু ভয়ে আৱৰি ধৰে। এয়া প্ৰেম নেকি নাজানো, কিন্তু মাদকতা ভৰা এক চঞ্চল আৱেগৰ অনুভৱ। যদি তই ইমান কৰি কথাই নাপাত, নাই তোক লগ পাই সকলো কম। আজি হয়তো তোমাৰ প্ৰেমেৰে মোক কৰিছে বলিয়া, তোমাৰ ভাৱনাৰে মোক কৰিছে পগলা। তুমি মাথো মোৰ চাৰিওফালে বলিয়া বতাহৰ দৰে বৈ আছা। I love you, Kamal.